নমস্কাৰ বন্ধুসকল মই বিক্ৰম চেত্ৰী পুনৰ এক ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো যেহেতু বন্ধুসকল আমি SSC GD অসম পুলিচ আৰু ৰেলৱে কাৰণে অতি মহত্বপূৰ্ণ ৰিজনিং আৰু জিকেৰ পাৰ কৰা আছে বন্ধুসকল চেনেলটো সাবস্ক্ৰাইব কৰি থব আহক বন্ধুসকল আজি আমি কেইটামান ৰিজনিং কৰো চাওক ইয়াত দিয়া আছে তলত দিয়া শৃংখলাৰ পৰিৱৰ্তে সংখ্যাটো বিচাৰি উলিওৱা এতিয়া চাওক বন্ধুসকল ইয়াত সংখ্যাটো কি আহিব হেতু আমাক উলাব দিছে ঠিক আছে এইটো অতি মহত্বপূৰ্ণ কোৱেশ্চন হয় সকলো এক্সামতে আহি থাকে না কোৱেশ্চন এতিয়া সব কি হিচাপে এই সংখ্যাটো দিছে ইয়াত দিছে প্ৰথমে দিছে 1 তাৰ পিছত দিছে 5 তাৰ পিছত দিছে 20 তাৰ পিছত দিছে 60 এতিয়া চাওক বন্ধুসকল সংখ্যাটো কেনেকা বাঢ়াই লৈছে ইয়াৰ পৰা 1 ৰ পৰা কিমান বাঢ়াই লৈছে 4 বাঢ়াই লৈছে ঠিক এতিয়া 4 ৰ পৰা কিমান বাঢ়াই লৈছে 20 মানে 15 বাঢ়াই লৈছে 15 ৰ পৰা আকৌ 20 ৰ পৰা আকৌ কিমান হৈছে 60 মানে কিমান বাঢ়াই লৈছে 20 বাঢ়াই লৈছে মানে সংখ্যাটো বহুত বড়াই লৈছে হৰৰ পৰা সংখ্যাটো বহুত বড়াই লৈছে তে ঠিক ইয়াক মানে কি হিচাপে দিছে সংখ্যাটো ইয়াত চাওক যদি আমি ইয়াৰ পৰা আমি পূৰণ কৰি চাও যদি একৰ লগত কি পূৰণ কৰিলে যে 5 হয় এতিয়া চাওক ইয়াৰ লগত 5 পূৰণ কৰিলে কিমান হ'ব 5 হ'ব ঠিক এতিয়া 5 ৰ লগত কি পূৰণ কৰিলে যে 20 হ'ব ইয়াৰ লগত 4 পূৰণ কৰিলে 20 হ'ব এতিয়া 20 ৰ লগত কি পূৰণ কৰিলে যে 60 হ'ব ইয়াত চাওক 3 পূৰণ কৰিলে মানে 20 ৰ লগত 3 পূৰণ কৰিলে 60 হ'ব মানে বুজি পাইছেনে মানে কি হিচাপে সংখ্যাটো পূৰণ কৰি আছে ইয়াত চাওক 5 দিছে তাৰ পিছত 4 দিছে তাৰ পিছত 3 দিছে এতিয়া ইয়াত কি হ'ব 2 হ'ব বুজি পাইছেনে বন্ধুসকল এতিয়া 60 ৰ লগত কি পূৰণ হ'ব 2 কিমান হ'ব বন্ধুসকল 6 2 0 6 2 12 এতিয়া ইয়াত কিমান হ'ব 120 বুজি পাইছেনে বন্ধুসকল ইয়াত কিমান হ'ব 120 অপচনত আছে 120 ইয়াত চাওক ডিট অপচনত বুজি পাইছেনে বন্ধুসকল ইয়াত চাওক 120 এই হিচাপে দিছে ৰিজনিংৰ আপুনি সকলো ফাৰৰ পৰা চাব লাগিব ঠিক আছে বুজি পালে লাইক এটা কৰিব ঠিক আছে আহক নেক্সট এটা ৰিজনিং কৰো নেক্সট কোৱেশ্চনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে যদি SIR ৰ PSPIPR বুলি লিখা হয় তেন্তে MAN কেনেকৈ লিখা হ'ব এনা কোৱেশ্চন সকলো এক্সামতে আই থাকে বন্ধুসকল চাওক ইয়াত তিনিটা আমি কি হিচাপে দি সংখ্যা কেইটা দিছে ইয়াৰ বিপৰীত প্ৰথমে চাওক S তাৰ পিছত I তাৰ পিছত দিছে R ঠিক ইয়াৰ বিপৰীত দিছে এই ইমানটা সংখ্যা মানে বহুতটা সংখ্যা আছে কেইটা সংখ্যা আছে চাওক এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা এতিয়া ছয়টা সংখ্যা দিছে ন এতিয়া চাওক ইয়া কি হিচাপে দিছে এই সংখ্যাটা কেনেকৈ দিছে এটা চাওক S আছে নহয় S ৰ আগত কি দিছে P দিছে ঠিক যোনটো এইটো S আছে না ইয়াৰ আগত এটা P লগাই দিছে ঠিক এতিয়া আকৌ এটা P লগাই তাৰ পিছত লিখিছে I এইটো I লিখিছে বুজি পাইছেনে বন্ধুসকল ইয়াত চাওক I এতিয়া আকৌ এটা P লগাই তাৰ R টো লিখি দিলে বুজি পাইছেনে বন্ধুসকল কি হিচাপে দিছে সংখ্যা কেইটা ইয়াত চাওক PSP মানে এটা PN লগাই দিছে বুজি পাইছেনে বন্ধুসকল সেই হিচাপে আমি ER কৰো চাওক M ৰ কি কৰো প্ৰথম লগাও এটা P তাৰ পিছত লিখো M বুজি পাইছে বন্ধুসকল ইয়াত চাওক তাৰ পিছত আকৌ এটা P লিখিম তাৰ পিছত লিখিম A বুজি পালে আকৌ এটা P লিখম তাৰ পিছত লিখিম N কি আছে সংখ্যা কেইটা কেনেকৈ আহিব আখৰ কেইটা এইটো চাওক PM PA PN কোত আছে বন্ধুসকল ইয়াত চাওক অপচনত আছে PM PA PN ইয়াত চাওক বিট চাওক বুজি পালে বন্ধুসকল মানে ৰিজনিং দিয়ে তেনেকৈ আমি ভাবো টান হয় টান নহয় পুরো রিজনিংটো আপনার ভালকৈ বুঝিলে কৰিব পাৰিব ঠিক আছে আহক নেক্সট এটা রিজনিং করো নেক্সট কোৱেশ্চনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে এটা কোড ভাষাত BOY 267 বুলি লিখা হয় তেন্তে একেটা কোড ভাষাত GIRL গালক কেনেকা লিখা হ'ব বন্ধুসকল ইয়াত এনে কোৱেশ্চন সকলো এক্সামতে আহি থাকে SSC GD হক অসম পুলিচ হক ৰেলৱে সকলো এক্সামতে আহি থাকে ইয়াত কি হিচাপে আমি প্ৰথমে চাব লাগে এই সংখ্যা আখৰৰ সংখ্যাটো কেনেকা দিছে ঠিক এতিয়া চাওক B কিমান নম্বৰত আহিব বন্ধুসকল আমি যদি এই হিচাপে কওঁ B ABCD ৰ পৰা 2 নম্বৰত আহিব O চাওক ইয়াত O 15 নম্বৰত আহিব বন্ধুসকল এইটো নহল ঠিক এইটো Y কিমান নম্বৰত আহিব এইটো আপোনাৰ 25 নম্বৰত আহিব এইটো মানে সেই হিচাপে দি নহল চাওক ইয়াত সংখ্যাটো 267 দিছে কিন্তু চাওক ইয়াত কি হিচাপে দিছে এই সংখ্যা কেইটা B কিমান নম্বৰত আহিব এইটো B কিমান নম্বৰত 2 নম্বৰ ঠিক এটা সংখ্যা সিঙ্গল সংখ্যাটো সিঙ্গলে লিখিছে বুজি পাইছেনে বন্ধুসকল এতিয়া চাওক এইটো O আছে নহয় O কিমান নম্বৰত আহিব O আপোনাৰ 15 নম্বৰত আহিব এইটো 15 বুজি পালে আৰু এটো কিমান Y কিমান নম্বৰত আহিব 25 নম্বৰত লাষ্টত ঠিক এতিয়া এটো সিঙ্গল আছে নহয় B টো সিঙ্গল টু নাম্বার ইয়াতে ৰাখিলে ঠিক এতিয়া এটো 15 আছে নহয় ই দুটা
যোগ কৰি দিছে কিমান হ'ল 6 এতিয়া এইটো দুটা 25 আছে না এইটো সংখ্যা প্লাস কৰি দিছে কিমান হ'ল বন্ধুসকল এইটো 7 ইয়াত চাওক এইটো বি যোনটো আখৰটো সিঙ্গল ইয়াক এইটোৱে লিখিছে আৰু বেলেগ এটাক প্লাস কৰি দিছে বুজি পাইছেনে বন্ধুসকল ইয়াত চাওক কিমান সংখ্যা আহিছে 2 6 7 ইয়াত চাওক 2 6 7 ঠিক এটা সেই হিচাপে দি আমি ইয়াৰ টু কৰো গালৰ চাওক ইয়াৰ অপচন এনসারটো আহে নে নাই এতিয়া চাওক এইটো গালৰ আমি কৰিম এইটো যোনটো আমাক ওলাব দিছে এইটো চাওক এইটো গালৰ সেই হিচাপে দি কৰিম এইটো চাওক জি কিমান নম্বৰত আহিব এইটো প্ৰথমৰ জিটো আপোনাৰ 7 নম্বৰত ঠিক আই টু কিমান নম্বৰত আহিব এইটো 9 নম্বৰত ঠিক এইটো আৰ টু কিমান নম্বৰত আহিব বন্ধুসকল এইটো আপোনাৰ 18 নম্বৰত সেই হিচাপে এইটো চাওক এল টু কিমান নম্বৰ আহিব এইটো 12 নম্বৰ এতিয়া সংখ্যা কেইটা আমি কেনেকৈ লিখিম এইটো সিঙ্গল সংখ্যা আছে না এই সিঙ্গল সংখ্যাটা আমি সিঙ্গল হিচাপে লিখিম 9 আৰু 7 সেই এই সংখ্যা আছে না ইহতক আমি প্লাস কৰি দিম 8 আৰু 1 কিমান হ'ব 9 আৰু এইটো আমি প্লাস কৰিম 2 আৰু 1 কিমান হ'ব 3 ইয়াত চাওক সংখ্যা কেইটা কি ওলাইছে বুজি পাইছেন বন্ধুসকল চাওক 7 9 9 3 কত আছে অপচনত 7 9 9 3 হয় ইয়াত চাওক বুজি পালে শুদ্ধ উত্তৰটো হ'ব এইটো বুজি পালে লাইক এটা কৰি দিব ঠিক আছে আহক নেক্সট এটা ৰিজনিং কৰো নেক্সট কোৱেশ্চনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে তলত দিয়া শৃংখলাৰ পৰিৱৰ্তে সংখ্যাটো বিচাৰি উলিয়াওক এতিয়া চাওক বন্ধুসকল ইয়াত কোনটো সংখ্যা আহিব এটো আমাক ওলাব দিছে ঠিক আছে সেই প্ৰথমে আমি জানিলো এই সংখ্যা কেইটা কেনেকৈ দিছে এতিয়া চাওক সংখ্যা কেইটা কেনেকৈ দিছে ইয়াত চাওক 4 ৰ পৰা কিমান বঢ়াই লৈছে 2 বঢ়াই লৈছে 4 ৰ পৰা 2 বঢ়াই লৈছে আকৌ 6 ৰ পৰা কিমান বঢ়াই লৈছে 6 বঢ়াই লৈছে সংখ্যা কেইটা কেনেকৈ বঢ়াই লৈছে তাৰ পিছত আকৌ 2 বঢ়াই লৈছে তাৰ পিছত আকৌ চাওক কিমান বঢ়াই লৈছে তাৰ আধা বঢ়াই লৈছে সংখ্যা কেইটা মানে এটা বঢ়াইছে এটা কমাইছে মানে সংখ্যা কেইটা কেনেকৈ দিছে আমি ধৰিব পৰা নাই ঠিক এই চাওক ই কি হিচাপে আমি কৰিব পাৰো এটো চাওক এটো 2 আছে না 4 আছে না 4 ৰ লগত কিমান প্লাস কৰিছে 2 মানে 2 প্লাস কৰিছে ঠিক এতিয়া ইয়া কি কৰিছে ইয়াৰ লগত 2 পূৰণ কৰিছে বুজি পাইছেনে বন্ধুসকল এতিয়া চাওক ইয়া কিমান কৰিছে এইটো 2 প্লাস কৰিছে সেই হিচাপে আকৌ ইয়াৰ লগত কি কৰিছে 2 পূৰণ কৰিছে মানে সংখ্যা কেইটা গম পাই আছে না বন্ধুসকল কি হিচাপে দিছে প্ৰথমে প্লাস কৰিছে তাৰ পিছত পূৰণ কৰিছে তাৰ পিছত প্লাস তাৰ পিছত পূৰণ মানে সংখ্যা কেইটা প্ৰথমে প্লাস কৰিছে তাৰ পিছত আকৌ পূৰণ কৰিছে ইনটু কৰিছে বুজি পাইছেনে বন্ধুসকল কেনেকৈ কি হিচাপে দি আছে এতিয়া চাওক এইটো প্ৰথমে প্লাস তাৰ পিছত পূৰণ তাৰ পিছত প্লাস তাৰ পিছত এতিয়া ইয়াত কি কৰিব প্লাস কৰিব ঠিক এতিয়া 28 ৰ লগত 2 যোগ কৰিলে কিমান হ'ব বন্ধুসকল 30 বুজি পালে ইয়াত চাওক এতিয়া অপচনত আছে 30 টো ইয়াত চাওক অপচনত বিট বুজি পাইছেনে এতিয়া চাওক ইয়াত হ'ব সংখ্যাটো 30 বুজি পালে লাইক এটা কৰিব আহক নেক্সট এটা ৰিজনিং কৰো নেক্সট কোৱেশ্চনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে যদি SUNDAY ক 18 লিখা হয় MONSOON নক 21 লিখা হয় YEAR ক 12 লিখা হয় তেন্তে একে ভাষাতে THURSDAY থাৰ্সডে কি লিখা হ'ব বুলি আমাক খুদিছে ঠিক এতিয়া চাওক বন্ধুসকল প্ৰথমে আমি এই ইয়াৰ সংখ্যাটো ওলাবৰ কাৰণে প্ৰথমে জানি লওঁ এই সংখ্যাটো কি হিচাপে দি ওলাইছে ঠিক এতিয়া চাওক আমি এইটো যদি S কিমান নম্বৰত আছে U কিমান নম্বৰত আছে R কিমান নম্বৰত আছে এইটো হিচাপে আমি চালে সংখ্যাটো মানে বেছি হৈ যায় ইয়াত মাত্ৰ লিখিছে 18 ঠিক এতিয়া চাওক ইয়াক আমি কেনেকৈ কৰিব পাৰো ইয়াত চাওক এইটো সানডে আছে নহয় সানডে আখৰটো চাব কেইটা আছে মানে গন্তি কৰিব কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা আছে এতিয়া 6 কি কৰিলে যে 18 হ'ব 6 ৰ 3 পূৰণ কৰিলে কিমান হ'ব 18 হ'ব বুজি পাইছেনে বন্ধুসকল সেই হিচাপে আমি ইয়াৰ কৰি লওঁ 1 2 3 4 5 6 7 7 হৈছে না বন্ধুসকল এটো 7 ৰ লগত 3 পূৰণ কৰি দেব কিমান হ'ব 7 3 গুণ 21 ইয়াত চাওক 21 লিখা আছে বুজি পাইছে এতিয়া চাওক এইটো কৰিম 1 2 3 4 লগত পূৰণ 3 কৰিলে কিমান হ'ব 4 3 গুণ 12 ইয়াত চাওক 12 বুজি পাইছেনে বন্ধুসকল মানে সেই হিচাপে দি 3 দি পূৰণ কৰি আছে সকলোকে এতিয়া আমাক যোনটো ওলাব দিছে এইটো ওলাম চাওক এইটো 1 2 3 4 5 6 7 8 আছে নহয় 8 ৰ লগত পূৰণ কৰি দিব কিমান গুণ
24 বুজি পাইছিল বন্ধুসকল ইয়াত চাওক 24 হল এতিয়া অপচনত আছে 24 এইটো চাওক ডিট 24 বুজি পালে আহক নেক্সট এটা ৰিজনিং কৰো নেক্সট কোৱেশ্চনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে ধাৰাবাহিকখনৰ পৰিৱৰ্তে সময়ত আহিবলগীয়া বিকল্পটো নিৰ্বাচন কৰক এতিয়া চাওক বন্ধুসকল ইয়াত কোনটো ছবি আহিব এইটো আমি ইয়াৰ পৰা অপচনৰ পৰা উলাব লাগিব ঠিক আছে এটো উলাবৰ কাৰণে আমি প্ৰথমে এই বস্তুটো চাই লওক এইটো কি হিচাপে দি ই বনাই লৈছে বন্ধুসকল এনে কোৱেশ্চন সকলো এক্সামতে SSC GD অসম পুলিচ ৰেলৱে সকলোতে আহি থাকে অতি আপোনালোকে ভালকৈ বুজি চিন্তা চৰ্চা কৰি কৰিব ঠিক আছে কি হিচাপে দি এইটো কৰিছে এইটো ইয়াৰ আহিটো ইয়াত চাওক এইটো প্ৰথম আমি চাই লওঁ এইটো কেইটা আছে ইয়াত মানে খাৰি মানে এইটো লাইনটো কেইটা আছে এটা আৰু দুটা ঠিক ইয়াতো এটা আৰু দুটা এটা লগাই দিছে তিনটা বুজি পাইছেনে বন্ধুসকল মানে এনেকা প্ৰশ্ন এনেকা আছে এটা দুটা লাইন আছিল ইয়াক এটা বঢ়াই লৈছে তিনিটা হৈ গ'ল ঠিক বুজি পাইছেনে বন্ধুসকল এতিয়া আমাক কৰিব দিছে কোনটো এইটো ইয়াত কেইটা আছে চাৰিটা আছে এটা দুটা তিনটা চাৰিটা আছে দি হৈ আছে না এতিয়া চাৰিটা আছৰক আমি কি কৰিম এটা বঢ়াই লম ঠিক এতিয়া এটা বঢ়াইলে কেনেকা হ'ব আমি অপচনৰ পৰা চাওক কেইটা হ'ব লাগিছিল ইয়াত দিছে চাৰিটা ন এতিয়া হ'ব পাঁচটা আকৃতি দি এটা এইটো আকৃতি হ'ব ঠিক আছে পাঁচটা শাৰী দি ইয়াত চাওক প্ৰথম অপচনটো চাওক এটা দুটা তিনটা চাৰিটাই আছে এইটো নহ'ব ঠিক এতিয়া এইটো চাওক এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টাই অশুদ্ধ হ'ব কিয়নো আমি পাঁচটা দি বনাব লাগে ঠিক এতিয়া ইয়াত চাওক চিট এটা দুটা তিনটা চাৰিটা পাঁচটা বুজি পাইছেনে বন্ধুসকল ইয়াত মানে পাঁচটা এইটো শুদ্ধ হ'ব বুজি পাইছেন বন্ধুসকল যেনেকা এইটোৰ ইয়াত এইটো প্ৰথম চিহ্নৰ দুটা আছিলে এটা বঢ়াই লৈ তিনটা বনাই দিলে তিনটা চিহ্ন দি ই আকৃতি বনাই দিলে সেই হিচাপে দি আমি ইয়াত চাৰিটা দিছে আমি এটা যোগ কৰিব লাগে পাঁচটা শাৰী দি বনাব লাগিব আছে দি এইটো চিট হৈ আছে পাঁচটা বুজি পাইছেনে এনেকা হ'ব এতিয়া ছয় ডিট চাওক কেইটা আছে এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা 11টা মানে এইটো নহ'ব এইটো বেছি আছে বুজি পালে ইয়াৰটো কেনেকা হ'ব এনেকা হ'ব এটা দুটা তিনটা চাৰিটা পাঁচটা এইটো পাঁচটা বুজি পাইছেনে মানুহসকল শুদ্ধটো এইটো হ'ব বুজি পালে লাইক এটা কৰিব ঠিক আছে আহক নেক্সট এটা ৰিজন কৰোঁ নেক্সট কুৱেশ্যনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে যদি BED সমান 42516 লিখা হয় তেন্তে DIG কি লিখা হ'ব বন্ধুসকল এনেকা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ৰিজনিঙত এনেকা কুৱেশ্যন আহিয়ে থাকে সকলো এক্সামতে ঠিক আছে এইটো মানে সকলো হিচাপে দি আমি ৰিজনিং চাব লাগিব কি হিচাপে দি এইটো কুৱেশ্যনটো কৰিছে ঠিক এতিয়া আমাক ওলাব দিছে DIGৰ এতিয়া এইটো ওলাবৰ কাৰণে প্ৰথমে আমি জানি লওঁ এই আখৰটো কেনেকৈ লিখিছে এতিয়া চাওক যদি আমি ABCDৰ পৰা চাওঁ এইটো চাওক B কিমান নম্বৰত আছে B আপোনাৰ আছে 2 নম্বৰত ঠিক সেই হিচাপে এইটো চাওক E কিমান নম্বৰত আছে E আছে আপোনাৰ 5 নম্বৰত ঠিক এতিয়া D কিমান নম্বৰত আছে 4 নম্বৰত এতিয়া চাওক 2 5 4 ইয়াত দিছে কিমান 4 2 5 1 6 এতিয়া চাওক এই সংখ্যাটো কেনেকৈ ওলাম ইয়াক সকলোকে আমি স্কোয়াৰ কৰিম বৰ্গ কৰিম ঠিক ইয়াৰ বৰ্গ এতিয়া 2 ৰ বৰ্গ কিমান 2 দুগুণ 4 ঠিক ইয়াৰ 5 ৰ বৰ্গ স্কোয়াৰ কৰিম 5 গুণ 25 বুজি পাইছেনে মনগল এতিয়া চাওক 4 ৰ বৰ্গ কিমান 4 গুণ 16 ইয়াত চাওক সংখ্যাটো হেটে হয় না ইয়াত চাওক 4 2 5 1 6 এই হিচাপে দি কৰিছে মানে আমি ইয়াৰ সেই হিচাপে দি কৰিম এইটো চাওক D কিমান নম্বৰত আছে এইটো আছে আপোনাৰ 4 নম্বৰত আৰু I কিমান নম্বৰত আছে I আপোনাৰ 9 নম্বৰত আৰু G কিমান নম্বৰত আছে এইটো G আছে 7 নম্বৰত এতিয়া ইহঁতৰ স্কোয়াৰ কিমান হ'ব বৰ্গ কিমান হ'ব এইটো 4 4 গুণ 16 ঠিক তাৰপিছত 9 ৰ কিমান 9 গুণ 81 ঠিক এতিয়া 7 ৰ কিমান হ'ব 7 7 গুণ 49 বুজি পাইছেনে মানুহবোৰ সংখ্যা কেইটা কেনেকা আহিল 16 81 49 কত আছে ইয়াত চাওক 16 81 49 এইটো চাওক বিট চাওক 16 81 49 বুজি পাইছেনে বন্ধুসকল এনেকা কৰিব পাৰি ৰিজনিং সকলো ভাৰৰ পৰা আপোনালোকে চাই চিন্তি কৰিব ঠিক ভিডিওত লাইক এটা কৰিব আহক নেক্সট এটা ৰিজনিং কৰো
নেক্সট কুৱেশ্যনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে তলত দিয়া ধাৰাবাহিকখনৰ পৰৱৰ্তী চিত্ৰ আহি কোনটো এতিয়া ইয়াত কোনটো চিত্ৰ আহিব সেইটো আমাক ওলাব দিছে ঠিক এতিয়া চাওক বন্ধুসকল এনে কুৱেশ্যন সকলো এক্সামতে আহি থাকে SSC GD হওক অসম পুলিচ হওক ৰেলৱে হওক সকলো এক্সামতে আহি থাকে এনেকা চিত্ৰ কুৱেশ্যনটো আপুনি একটু ভালকৈ বুজি চাই চিন্তি কৰিহে কৰিব ঠিক আছে এটা সৰু মিষ্টেকৰ কাৰণে সকলো এনসাৰটো ভুল হ'ব পাৰিব এতিয়া চাওক আমাক ইয়াক কেনেকা দিছে এটো প্ৰথমে যোনটো চিত্ৰ দিছে নহয় তাৰপিছত সেকেন্ড চিত্ৰ দিছে থাৰ্ড আপুনি যদি লক্ষ্য কৰে এইটো যে তীৰৰ নিশানটো আছে এটা ওপৰত আছে তে নেক্সট চিত্ৰত কেনেকা গৈছে এনেকা গৈছে ঠিক তাৰপিছত থাৰ্ডত এনেকা গৈছে এতিয়া চাৰিত কেনেকা আহিব মানে ঘূৰি আছে ৰাইট সাইডে ঠিক এতিয়া ইয়াত আহিব 4 নম্বৰ বুজি পাইছেন মানে প্ৰথমে ইয়াত আহিল তাৰপিছত ইয়াত আহিল তাৰপিছত ইয়াত আহিল এতিয়া 3 নম্বৰ 4 নম্বৰ কত আহিব ইয়াত আহিব বুজি পাইছেন এতিয়া চাওক মাজৰ ডোনটো এটো চিন্তা আছে ইয়াত কেইটা আছে এটা আছে বুজি পাইছেন এতিয়া ইয়াত এটা আছে তাৰপিছত সেকেন্ডত দুটা আছে 3 নম্বৰ তিনটা আছে এতিয়া 4 নম্বৰত কেইটা হ'ব 4টা হ'ব বুজি পাইছেন মানে এনেকা 4টা বনিব এনেকা হ'ব বুজি পাইছেন এতিয়া চাওক আমি যদি অপচনত চাও এটো চাওক প্ৰথমতে যেনেকা মই কৈছিলো সেম তেনেকা আছে চাওক এটো ৰাইট সাইডে আছে ইয়াত আৰু মাজ 4টা আছে ফুলৰ শুদ্ধটো এটো হ'ব ঠিক যদি আমি বি নম্বৰ চাও বি নম্বৰটো ৰাইট সাইডে তীৰ আছে কিন্তু মাজৰ চিহ্নটো এটো ভুল আছে এটো নহব এতিয়া যদি আপুনি সিৰ চাও এটো চাও ইয়াৰ যোনটো মাজৰ চিহ্ন আছে এটো 4টা আছে কিন্তু যোনটো এটো তীৰৰ চিহ্ন আছে এটো তলত ঘূৰিছে ঠিক এটো নহব আৰু ডি নম্বৰ চাও এটো চাও তীৰৰ চিহ্নটো তলত ঘূৰিছেও মাজৰ এটো চিহ্নটো ভুল আছে মানে ডি নম্বৰটো নহব শুদ্ধটো কোনটো হ'ব বন্ধুসকল এটো এৰ বুজি পালে শুদ্ধটো এটা মানে সৰু সৰু বস্তুটো চাম তেতিয়া এটো কৰিব পাৰিব আহক নেক্সট এটা ৰিজনিং কৰো নেক্সট কোৱেশ্যনটো চাওক বন্ধুসকল ইয়াত দিয়া আছে x y ৰ ভাতৃ z y ৰ ভগ্নী u y ৰ ভাইটি গতিকে y ৰ লগত u ৰ সম্পৰ্ক কেনেকৈ এনেকা বন্ধুসকল এটো ব্লড ৰিলেচনৰ কোৱেশ্যন হয় সকলো এক্সামতে ব্লডৰ কোৱেশ্যনটো এটা আহিয়ে থাকে সকলো এক্সামতে ব্লডৰ কোৱেশ্যন ঠিক বন্ধুসকল চেনেলত যদি নতুনকৈ আইছে চেনেলটো সাবস্ক্ৰাইব কৰি থব ঠিক আছে আমি SSC GD অসম পুলিচ আৰু ৰেলৱে গ্ৰুপ ডি ntpc আৰু RPF সকলো এক্সামৰ কাৰণে অতি মহত্বপূৰ্ণ ৰিজনিং আৰু জিকেৰ পাৰ্ট কৰা আছে চেনেলটো সাবস্ক্ৰাইব কৰি থব ঠিক আছে ইয়া চাওক এটো কোৱেশ্যনটো কেনেকা দিছে x y ৰ ভাতৃ এতিয়া আমি সেই হিচাপে দি আমি অতি সহজে কৰিম ইয়াক চাওক x y ৰ ভাতৃ এটো x আছে নহয় ইয়াৰ ভাতৃ কোন y ঠিক এতিয়া আকৌ কি কৈছে z y ৰ ভগ্নী এতিয়া ই z কি হৈছে এটো z বুলে ইয়াৰ ভগ্নী মানে এটো দুটাৰ ভগ্নী হয়নে নহয় এটো যেটো দুটা ভাই হলে ইয়াৰ ভগ্নী কোন z আকৌ কি কৈছে u x ৰ ভাইটি ইয়াৰ ভাইটি বুলে আকৌ কি u বুজি পাইছেন অনুকল মানে তিনিটাই ভাইটি এটো ইয়াৰ এজনী ভন্টিটো কোন z এতিয়া হৈছে y ৰ লগত u ৰ সম্পৰ্ক কি এতিয়া চাওক এটো y ৰ লগত u ৰ সম্পৰ্ক কি বন্ধুসকল ভাইটি হ'ব না হয় না এটা আনটো ইহত ভাইটি মানে কোৱেশ্যনটো অলপ কনফিউজন কৰা লৈছে ঠিক এতিয়া আমাক খুদিছে ইউ y ৰ লগত কি সম্পৰ্ক ভাইটি বুজি পালে ইয়া চাওক অপচনত কত আছে এটো চাওক ভাইটি বুজি পাইছে বন্ধুসকল চেনেলটো সাবস্ক্ৰাইব কৰি থব আজিলৈ মানে ধন্যবাদ